নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে ভাল। আজি মই আপোনালোকৰ মাজত লৈ আহিছোঁ এটা কেকৰ ৰেচিপি। এয়া চাওকচোন কিমান ধুনীয়া হৈছে, দুটা কালাৰৰ হৈছে, কিমান ধুনীয়া লাগিছে। এবাৰ চাওকচোন ফটোখন, আৰু খাবলৈও সাংঘাতিক ধুনীয়া হৈছিলে আৰু স্পঞ্জি হৈছিলে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া গম পাব মই কেনেদৰে বনাইছোঁ। আৰু কেক বনাওঁতে এটা কথা বিশেষভাৱে মনত ৰাখিব লাগে, যাতে আমি যিখিনি বস্তু দিওঁ সেইখিনি সম পৰিমাণে হ'ব লাগে। আহক তেন্তে চাওঁ আমি। প্ৰথমতে মই অলপমান ডাঙৰ বাতি এটা লৈছোঁ আৰু এইটো সৰু বাতি লৈছোঁ। এই বাতিটোতে মই মেজাৰমেণ্ট কৰিম। সেই বাতিটোৰ জোখেৰে মই চেনি ল'লোঁ, মিক্সিত মাৰি ল'ম চেনিখিনি। আৰু 3টা মই এগ লৈছোঁ। এই ডাঙৰ বাতিটোত মই এগকেইটা দি ল'ম প্ৰথমতে। এয়া তাৰপিছত মই ব্লেণ্ডাৰেদি ভালদৰে ব্লেণ্ড কৰি ল'ম। এয়া দেখা পাইছে আপোনালোকে, এয়া কৰি লৈছোঁ। 5 মিনিটমান কৰাৰ পাছত যিখিনি মই চেনি মিক্সিত গুড়ি কৰি লৈছিলোঁ, সেইখিনি মই সেই এগৰ ওপৰত দি দিছোঁ। এয়া একেটা বাতিতে মই আকৌ ৰিফাইন তেল লৈছোঁ। এয়া সেইখিনিও মই তাতে দি দিছোঁ, দেখিছে। সেই বাতিটো যে লৈছোঁ, সেই বাতিটোৰ জোখতেই মই বস্তুখিনি গোটেইখিনি লৈছোঁ। এয়া ভালদৰে মই বিট কৰি লৈছোঁ। এয়া এনেকুৱা হৈছে কনচিষ্টেঞ্চিটো, দেখা পাইছে। এতিয়া মই ময়দা লৈছোঁ। ময়দাও সেই বাতিটোতে লৈছোঁ মই, এক বাতি, সৰু বাতি এটা লৈ লৈছিলোঁ মই। সেই বাতিটোতে মই এক বাতি ময়দা লৈছোঁ। এয়া দি দিছোঁ ময়দাখিনিও। এয়া আকৌ মই ভালদৰে ব্লেণ্ড কৰি ল'লোঁ। এয়া লোৱাৰ পিছত এনেকুৱা হৈছে, আৰু অলপ কৰি দিছোঁ। এয়া এতিয়া মই এটা চচ লৈছোঁ। চচত মই এখন কাগজ পাৰি লৈছোঁ, তাৰ ওপৰত মই অলপমান ৰিফাইন তেল দি দিম। এয়া আৰু মই ইয়াতে বেকিং পাউডাৰ দিবলৈ পাহৰি গৈছিলোঁ। বেকিং পাউডাৰ অকণমান দি পেলাই মই ব্লেণ্ড কৰি ল'লোঁ। এচামুচমান দিলেই হ'ব। আৰু অৰিঅ' বিস্কুট এটা আছিল যে মোৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলোঁ, অৰিঅ' বিস্কুটৰ গোটেই পেকেটটো মই মিক্সিত এনেদৰে গুড়ি কৰি ল'লোঁ। আৰু এই একেটা বাতি মই ধোৱা নাই, সেই বাতিটোতে মই আকৌ দি দিছোঁ অৰিঅ' বিস্কুটৰ গুড়িখিনি। এতিয়া আমুল তাজা লৈছোঁ। আমুল তাজাখিনি সেই বাতিটোতে মই এক বাতি নাই লোৱা, চাওকচোন, অকণমান কমাই লৈছোঁ। এয়া দি দিছোঁ। ইয়াত ভালদৰে ব্লেণ্ড কৰি ল'ম। মই যদি এক বাতি লওঁ তেতিয়া বেছি হৈ যাব, সেইকাৰণে মই অকণমান কমাই ল'লোঁ। লৈ পেলাই ভালদৰে মই বিট কৰি ল'ম। আৰু বেকিং পাউডাৰ ইয়াতো দিছোঁ মই এচামুচ। সিটো সংমিশ্ৰণত দিয়া মোৰ ভিডিঅ'টো কৰিবলৈ ৰৈ গ'ল। এয়া মই ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। এয়া এনেকুৱা হৈছে কনচিষ্টেঞ্চিটো, দেখিছে। এনেকুৱা হ'ব লাগিব, বৰ বেছি পনীয়া হ'লেও বেয়া হ'ব। এয়া এতিয়া মই আগৰ যিখিনি চচটোত দিছিলোঁ ময়দা আৰু এগৰ মিশ্ৰণখিনি, তাৰ ওপৰত এই বিস্কুটৰ মিশ্ৰণখিনি মই ঢালি দিম। এয়া মই ইয়াৰ ওপৰত এনেকৈ ধুনীয়াকৈ ঢালি দিম। এয়া লাহেকৈ ঢালি দিব আপোনালোকে এনেদৰে। আৰু এটা কাটা চামুচ ল'ম, লৈ পেলাই অলপমান স্প্ৰেড কৰি দিম ধুনীয়াকৈ। এয়া কাটা চামুচ এখন লৈ পেলাই অকণমান স্প্ৰেড কৰি দিলোঁ। আৰু ওপৰত অলপমান চেৰি আছিলে, চেৰি কাটি লৈ এনেদৰে মই ওপৰত দি দিছোঁ। ওপৰত দিলেই হৈ যায়, কিয়নো গৰম পালে বস্তুটো ফুলি আহিব যেতিয়া, এইখিনি ভিতৰলৈ নিজেই গুচি যাব। এতিয়া মই ঢাকনা মাৰি গেছটো একদম চিমত ৰাখিলোঁ। আধা ঘণ্টাৰ পাছত চাওকচোন মোৰ কেকটো কিমান ধুনীয়া হৈছে, কিমান ধুনীয়া স্পঞ্জি হৈছে, চাওকচোন। এয়া চব ওচৰৰ পৰা দেখাইছোঁ অকণমান, কিমান ধুনীয়া লাগিছে। খাবলৈও সাংঘাতিক টেষ্টি হৈছিলে। এয়া কাটি ল'লোঁ অলপমান, চাওকচোন কিমান ধুনীয়া লাগিছে। একদম দোকানত পোৱাৰ নিচিনা, খাবলৈ সাংঘাতিক টেষ্টি হৈছে। আপোনালোকে এবাৰ এনেদৰে বনাই ঘৰত খাবচোন। কিন্তু মনত ৰাখিব, যিখিনি সংমিশ্ৰণ লৈছোঁ সেইখিনি গোটেইখিনি যাতে সম পৰিমাণৰ হয়। আৰু মই অৰিঅ' বিস্কুটতহে অকণমান গাখীৰ কমাই দিছিলোঁ। এয়া দেখিছে, এয়া কেকটো এনেকুৱা হৈছিলে। এয়া কটাৰ আগতে এনেকুৱা হৈছিলে দেখিবলৈ। কাগজখিনি মই এৰুৱাই ল'লোঁ। এৰুৱাই লৈ পেলাই মই ধুনীয়াকৈ কাটি ল'লোঁ কেকটো। এয়া
দেখিছে কেনেকুৱা লাগিছে বাৰু আপোনালোকে কমেণ্টত জনাবচোন মোক আৰু এনেকুৱা বেলেগ বেলেগ ধৰণৰ কেকৰ ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ